আজি মই আপোনালোকৰ লগত মই এই 21টা দিন কেনেকৈনো কটালোঁ তাকে শ্বেয়াৰ কৰিবলৈ লৈছোঁ। যোৱা 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈকে খুব ভালদৰে পাৰ কৰিলোঁ দিনবোৰ। এতিয়াও ভালেই বাৰু, হ'লেও আৰু মানে সেইকেইটা দিন বেছি ভাল লাগে। আৰু কি কিনো কৰিলোঁ তাকে আপোনালোকক দেখাবলৈ লৈছোঁ, চাই লওঁ আহক ভিডিঅ'টি। নমস্কাৰ, মিছেছ ফুকনৰ ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এতিয়া শুই উঠিছোঁ, ৰাতিপুৱা 5টা বাজিছে আৰু আজি এটা ভাল লগা দিন মোৰ, আৰু সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আলহী অহাৰ কথা আছে, আলহী দেখাই আছোঁ আপোনালোকক কোন আহিছে, আৰু এতিয়া মই জল্দি জল্দি কামখিনি কৰি লওঁ। কিছুমান শুই উঠিলা? গুড মৰ্ণিং। গুড মৰ্ণিং। আজি মনটো তোমাৰ বহুত ভাল লাগিছে, কেলৈ? হয়নি, কিমান ভাল লাগিছে মনটো? মোতকৈ বেছি। মোক এৰিছা? দেউতাক ধৰিবা নি এবাৰ? তোমাক বহুত হয়নি? বহুত ঠিক আছে, আহিল কাক এৰিবা, কাক ধৰিবা দেখাম দেই। হ'ব, বাই। কেইটা বজাত আহিব দেউতা? আৰু এতিয়া ৰাতিপুৱা 8টা বাজিছে। আজি ইমান ফূৰ্তি কৰি আছে নহয় মোৰ ফুচুটোৱে, দেউতাক আহিব বুলি একদম বেলেগ পাবা। একো এটা খোৱা নাই, বাপেক আহিলেহে ন খাব। বিস্কুট দিছোঁ, বিস্কুট নাখায়। অকল এটাহে খাইছে, আৰু আনকালে যে বেছি খোৱা যে তাৰপাছত এতিয়া আমি ভাত বনাম। কি এখন এয়া আমাৰ আলহী পাই গলি লাজ কৰিছে। কি আনিলে বেটা এখন? গাড়ী পাই একদম পুৰা ফূৰ্তি, মোক পাত্তাই নিদিয়া হ'ল আৰু। এয়া দেউতাক ফ্ৰেছে আহি ধুনীয়াকে খেলাত লাগি গ'ল। চাহ নাই দিয়া, এইটোকে খাই লোৱা, আকৌ ভাত খাবলৈ হ'ব নহ'লে। নহয় গৰম বা ধুনীয়া লাগিছে দেই টেবুলখন ন, সেইখন গাড়ী তোলা টেবুল নহয় নহয়, গাড়ীটো কিতাপ পঢ়িব লাগিব। আৰু মই কৈছিলোঁ ভাত খাওঁতে বোলো ভিডিঅ' এটা বনাম, কিন্তু লাজ কৰিলে সেয়েহে আপোনালোকক থালিখনকে দেখালোঁ, কঁঠাল গুটি পিটিকাৰ সৈতে ভাত দি দিলোঁ বাৰু। জীৱনৰ বাট অসীম ঘাট, গান শুনালে আৰু লগতে অকণমান নাচিলেও। আৰু মাজতে এদিন আমি ভণ্টিহঁতৰ ঘৰলৈ ফুৰিবলৈ গ'লোঁ, ডিমো নিতাইত আছিলে ঘৰত, আৰু তাৰো অকণমান অকণমান ভিডিঅ' দেখাইছোঁ আপোনালোকক। একদম বেলেগ ফূৰ্তি আকোলালে আহিছে, চাই আছে আমাক, আলহী আহিছে আহিছে, দুইটি ওলাই আছে। আৰু এয়া আমাৰ জনপ্ৰিয় ইউটিউবাৰ সুনিতা আখল, আপোনালোকে চিনি পাইছে চাগে, আৰু দুইজনী হাঁহি হাঁহি ভিডিঅ' এটা বনাইছিলোঁ আৰু। এইটো মোক খাওঁ খোৱা লাগি আছিলে,
নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক সকলোকে চেনেলটোলৈ স্বাগতম জনাইছো। আজি আমি প্ৰেচাৰ কুকাৰত মানে বিৰিয়ানী বনাইছো আৰু আপোনালোকে চাব লাগে কেনেকৈ বনাইছোঁ। ভাল আশা কৰিছোঁ, ভালকৈ বনাইছোঁ। আমি কিন্তু খাই বহুত মজা পাইছোঁ, আপোনালোকে মজা পাব। ভিডিঅ'ত আপোনালোকক সকলোখিনি দেখুওৱা সম্ভৱ নহ'লে বাৰু, কিন্তু যিমানখিনি পাৰোঁ যি যি মই ভিডিঅ' কৰি ৰাখিছিলোঁ সকলোখিনি আপোনালোকক দেখাইছোঁ। আৰু আজি হৈছে 11 ছেপ্টেম্বৰ আৰু যোৱা দিনাখনি ভিডিঅ' কৰিবলৈ নহ'লে মন নাযায় আৰু মনটো বেয়া লাগি থাকে অলপ। এই 21 দিন বহুত কষ্ট পালে, ঘৰত থাকি বহুত কাম কৰিবলগীয়া হ'ল। মই অকণমান যিহেতু আছোঁ, আকৌ আহিব ডিচেম্বৰ বা নৱেম্বৰত আহিব। এইকেইটা দিন আৰু এনেকৈ ফোনত ভিডিঅ' কল কৰি হওক, কথা পাতি হওক, সেনেকৈ পাৰ কৰিম আৰু সময়বোৰ। আৰু আপোনালোকেও ভালে থাকক। আৰু আপোনালোকে যদি মোৰ চেনেলটো নতুন হয়, এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই, মোক প্লিজ ছাবস্ক্ৰাইব কৰি মোক আগলৈ যোৱাত সহায় কৰিব। আৰু আপোনালোকক ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।